ধরা ওয়াটারফলর একেবারে উপরলো আমি আহি পাইছো আৰু আছে উপরত আৰু যাব পাৰি যাব পাৰি কিন্তু বেছি উপরলৈ না যাও এটাই হল বৰঝৰাও পাহাড়ৰ একেবাৰে ওপৰৰ শীৰ্ষ আৰু অলপ আছে ওপৰত সেইখিনি সেই তালৈকে যাব নোৱাৰি এইখিনি মানে ফাইনেল আৰু ইয়ালৈকে এইখিনিতে মানে গা পা ধুব পাৰি ভাল একেবাৰে পৰিষ্কাৰ পানী ধুনীয়া ঠাই গতিকে আজিলৈকে এইখিনিতে হেৰি কৰিলোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব মই যাতে এনেকুৱাকৈ আৰু ভিডিঅ' বনাব পাৰোঁ গতিকে আজিলৈ ধন্যবাদ জনালোঁ ধন্যবাদ।